সো গাইজ মই যে কৈছিলোঁ বিকাশ ভাইৰ নতুন কইনা সো এয়াই হ'ল বিকাশ ভাইৰ নতুন কইনা সো এতিয়া ৰেডি হৈ আছে কমপ্লিট হ'ব আৰু বেছি টাইম নাই সো এয়া আমাৰ বিকাশ ভাইৰ গাড়ী ৰেডি সো এতিয়া ডেলিভাৰী ল'ব বাকী আৰু সো মই ওপৰৰ পৰা গোটেই ডকুমেণ্টছখিনি লৈ আহি আছোঁ আমাৰ বিকাশ ভাই পূৰা ভিডিঅ' বনোৱাত ব্যস্ত সো ময়ো ভিডিঅ' আৰম্ভ কৰিছোঁ তো প্ৰথমে ইণ্ট্ৰটো দি লওঁ হাই গাইজ মই প্ৰাঞ্জল আৰু আপোনালোকে চাই আছে আজি আছোঁ কালি নাই ইউটিউব চেনেল সো গাইজ আজি মোৰ লগত আছে বিকাশ হয় আজি বাইক কিনতে আহিলোঁ লগ পাই গ'লোঁ সো মানে ইয়াৰে আগত যিটো ভিডিঅ' দিছিলোঁ তাত কোৱা হৈছিলে যে বিকাশে নতুন বাইক মানে আমি কৈছিলোঁ যে বহুত দিন লাগিল বহুতখিনি সহায় কৰিছে ই তাৰ কাৰণে বহুত বহুত ধন্যবাদ এই ভিডিঅ'টো একদম আনকাট ভিডিঅ' ভিতৰত গাড়ী ৰেডি হৈ আছে এয়া ভিতৰত এখন গাড়ী ডাইৰেক্ট এই গাড়ী ৰেডি গোটেইখিনি ডেলিভাৰীৰ প্ৰচেছৰ কাম গোটেইখিনি হৈ গ'ল খালি গাড়ীখন ওলাই ল'ব বাকী আছে চ' দুই এষাৰ কৈ দিয়া গাড়ীখন ল'বা মানে বুকিং কৰা বহুত দিনে হ'ল এই 50 দিনমান হৈছে আজি দিলে আৰু তাৰপিছত আৰু কেনেকুৱা লাগি আছে ভাল লাগছে বহুত বহুত দিন আগৰ পৰা ল'ম বুলি ভাবি আছিলোঁ আজি ল'লোঁ আৰু পাৰ্টিটোৰটো কথা এদিনাই কৈছিলোঁ পাৰ্টি হ'ব আৰু ইয়াৰ ফালে আছে মহিদুল কৈ দিয়া কেনেকুৱা বন্ধু বঢ়িয়া আজিৰ পৰা আৰু ভাই এক পথ লাগাল পাবে ইটো মোক আজিৰ পৰা ফোন চোনো নকৰে কেনে কৰিম নকওঁ আৰু বাকীখিনি নকওঁ আৰু এইটো বুজিছিলে চ' গাইজ এইখিনিয়ে আছিল ভিডিঅ'টো আপোনালোকক কৈছিলোঁ যে কথা দিছিলোঁ যে বিকাশৰ নতুন কইনা এইটোৱে হ'ল নতুন কইনা তো এতিয়া চ' ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল লাগিছিলে লাইক চেক কৰাৰ কথা একো নকওঁ খালি মই এইখিনিয়ে কৈছোঁ চ' কৈ দিয়া লাষ্টত লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চব গোটেইখিনি কৰি দিয়ে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখবি সকলোৱে বঢ়িয়া ভিডিঅ' বনাই আছে মই এতিয়া ভিডিঅ' বনাই আছোঁ একো ভাল ভিডিঅ' নবনাওঁ 2-3 মাহৰ মূৰত ভিডিঅ' দিওঁ চ' মানে কৈছিলোঁ আপোনালোকক কথা দিছিলোঁ সময়ৰ অভাৱৰ কাৰণে ভিডিঅ' বনাব নোৱাৰোঁ কথা দিছিলোঁ যে কি আপোনালোকক বিকাশৰ নতুন কইনাক আপোনালোকক দেখাম কেতিয়া আহে চ' ফাইনেলি 50 দিনৰ মূৰত নতুন কইনা আহি গ'ল চ' ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' টিনলেণ্ড টাটা বাই বাই অসমবাসীলৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম